নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী 1.5ৰ 6 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম। 6 নম্বৰ প্ৰশ্নত আছে, যদি x = 1 + √2 তেন্তে দেখুওৱা যে x - 1/x হোল কিউব = 8। ইয়াত তিনিটা প্ৰশ্ন আছে। এতিয়া এই প্ৰথমটোৰ সমাধানটো কৰোঁ। দিয়া আছে x = 1 + √2। আমি উলিয়াব লাগে কি x - 1/x হোল কিউব = 8। আমি এইটো প্ৰমাণ কৰিব লাগে। যেহেতু ইয়াত 1/x এটা আছে, গতিকে আমি 1/xটো উলিয়াই ল'ব পাৰোঁ। এতেকে 1/x = 1/1 + √2। এতিয়া ইয়াৰ হৰটো আমি পৰিমেয় কৰোঁ। ইয়াৰ হৰটো পৰিমেয় কৰিব লগা হ'লে এই সংখ্যাটোৰ হৰ আৰু লবক 1 - √2ৰে পূৰণ কৰিব লাগিব। 1 - √2ৰে হৰটোক পূৰণ কৰিলে 1 - √2ৰে লবটোকো পূৰণ কৰিব লাগিব। এতিয়া 1ৰে ইয়াক পূৰণ কৰিলে হ'ব 1 - √2। ই একেই থাকিব। একেৰে কোনোবা এটা সংখ্যাক পূৰণ কৰিলে সেই সংখ্যাটো একেই থাকে। ইয়াৰ পিছত এইটো এনেকুৱা এটা আৰ্হিত আছে a + b হোল ইনটু a - b। a + b হোল ইনটু a - b হ'লে হয় a² - b²। গতিকে এইটো হ'ব 1² - √2²। ইয়াৰ পিছত চোৱা 1 - √2, 1² মানে 1 মাইনাছ √2 হোল স্কোৱাৰ মানে 2। 1 - √2 ডিভাইডেড বাই 1 - 2 মানে হ'ল -1। এতিয়া ইয়াক আমি এনেদৰে লিখিব পাৰোঁ -1 - √2। এতিয়া আমি ব্ৰেকেটটো উঠাই দিওঁ। ব্ৰেকেটটো উঠাই দিলে হ'ব -1 + √2। ইয়াক আকৌ আমি এনেদৰে লিখিব পাৰোঁ √2 - 1। √2 আমি প্ৰথমতে লিখিলোঁ, তাৰপিছত -1টো পিছত লিখিলোঁ। এতিয়া আমি এই অংশটো কৰোঁ। ইয়াৰ বাওঁপক্ষটো হ'ল লেফ্ট হেণ্ড ছাইড = x - 1/x হোল কিউব = x মানে কিমান দিয়া আছে 1 + √2। এইটো ব্ৰেকেটৰ ভিতৰত লিখি লওঁ। মাইনাছ ইয়াৰ পিছত আছে 1/x। 1/xৰ মানটো আমি উলিয়াই থৈছোঁ। 1/xৰ মানটো হ'ল √2 - 1। √2 - 1। ইয়াৰ পিছত আছে হোল কিউব। এতিয়া ইয়াৰ ব্ৰেকেটটো আমি উঠাই দিওঁ। 1 + √2। ইয়াত ব্ৰেকেটটো উঠালে হ'ব -√2 + 1 হোল কিউব। ইয়াৰ পিছত √2 - √2 এইটো 0 হ'ব। তেতিয়া থাকিব 1 + 1। এইটো লিখি দেখাওঁ 1 + 1 হোল কিউব। 1 + 1 মানে 2, 2 কিউব = 8 ৰাইট হেণ্ড ছাইড। ইয়াত সোঁপক্ষত কিমান আছে 8 আছে। গতিকে আমি কিমান পালোঁ সোঁপক্ষটো 8। গতিকে আমাৰ এই প্ৰমাণটো হৈ গৈছে। তোমালোকে এনেকৈ পৃথককৈ নকৰি এনেকৈও কৰিব পাৰা। এবাৰ চাই লোৱা। লেফ্ট হেণ্ড ছাইড = x - 1/x হোল কিউব। এতিয়া xৰ মানটো বহাই দিয়া 1 + √2 মাইনাছ 1/1 + √2 হোল কিউব। এতিয়া ইহঁত দুটাৰ বিয়োগফলটো উলিওৱা। ইহঁতৰ লসাগু লোৱা। লসাগু লৈ 1 + √2টো হ'ব ইহঁতৰ লসাগু। তাৰপিছত 1 + √2 হোল স্কোৱাৰ। ইয়াৰ হৰটো 1। 1ৰে ইয়াক হৰণ কৰিলে হ'ব 1 + √2। 1 + √2ৰে ইয়াক পূৰণ কৰিলে হ'ব 1 + √2 হোল স্কোৱাৰ। তাৰপিছত হ'ব -1। এইখিনিৰ পৰা মই নকৰোঁ। তোমালোকে এইখিনি সৰল কৰিলে তোমালোকে 2 পাবা। তেতিয়া 2³ = কিমান পাবা 8 পাবা। সোঁপক্ষটো পাই যাবা। এতিয়া 2 নম্বৰটো চোৱা। 2 নম্বৰত আছে সৰল কৰা 1/1 + √2 +
1/√2 + √3 + 1/√3 + √4 এতিয়া সমাধানটো চোৱা আকৌ এবাৰ লিখি লওঁ আমি 1/1 + √2 + 1/√2 + √3 + 1/√3 + √4 এতিয়া আমি ইহঁতৰ হৰবিলাক পৰিমেয় কৰি লওঁ 1/1 + √2 ইয়াৰ হৰটো পৰিমেয় কৰিব লগা হ'লে এই হৰটোক 1 - √2 ৰে পূৰণ কৰিব লাগিব 1 - √2 এতিয়া হৰটোক 1 - √2 ৰে পূৰণ কৰিলে আমি লবটোকো 1 - √2 ৰে পূৰণ কৰিব লাগিব 1 - √2 ইয়াৰ পিছত আছে যোগ চিন গতিকে ইয়াত আমি দিম যোগ চিন ইয়াৰ পিছত এই সংখ্যাটো পাতি লওঁ 1/√2 + √3 ইয়াৰো হৰটো পৰিমেয় কৰিব লাগিব আৰু হৰটো পৰিমেয় কৰিব লগা হ'লে আমি ইয়াক √2 - √3 ৰে পূৰণ কৰিব লাগিব হৰটোক √2 - √3 ৰে পূৰণ কৰিলে লবটোকো √2 - √3 ৰে পূৰণ কৰিব লাগিব ইয়াৰ পিছত এই সংখ্যাটো লিখি লওঁ 1/√3 + √4 ইয়াৰো হৰটো পৰিমেয় কৰিম ইয়াৰ হৰটো পৰিমেয় কৰিব লগা হ'লে √3 - √4 ৰে হৰটো পূৰণ কৰিব লাগিব আৰু হৰক এইটোৰে পূৰণ কৰিলে আমি লবটোকো এই সংখ্যাটোৰে পূৰণ কৰিব লাগিব অৰ্থাৎ লবক √3 - √4 ৰে পূৰণ কৰিব লাগিব এতিয়া এই অংশটো কৰোঁ 1 + √2 হোল ইনটু 1 - √2 এইটো আছে a + b হোল ইনটু a - b আৰ্হিত আছে গতিকে এইটো হ'ব এনেকুৱা 1² - √2² a + b হোল ইনটু a - b এইটো আৰ্হিত থাকিলে আমি কি পাওঁ a² - b² এইটো এটা অভেদ গতিকে ইয়াত লিখিলোঁ 1² - √2² আকৌ 1 ৰে ইয়াক পূৰণ কৰিলে এই সংখ্যাটোৱেই থাকিব 1 - √2 ইয়াৰ পিছত যোগ চিন আছে যোগ চিন দিলোঁ আকৌ এই হৰ দুটাৰ পূৰণফল হ'ব √2² - √3² এই আগৰ দৰেই a + b হোল ইনটু a - b আৰ্হিত আছে গতিকে এইটো হ'ব তাৰপিছত 1 ৰে ইয়াক পূৰণ কৰিলে হ'ব √2 - √3 একেদৰে ইহঁত দুটা পূৰণ কৰিলে হ'ব √3² - √4² তাৰপিছত 1 ৰে ইয়াক পূৰণ কৰিলে হ'ব √3 - √4 এইটো 1 - √2 1² মানে 1 - √2² মানে 2 প্লাছ এইটো হ'ল √2 - √3 √2² মানে 2 - √3² মানে 3 প্লাছ √3 - √4 √3² মানে 3 - √4² মানে 4 ইয়াৰ পিছত 1 - √2 1ৰ পৰা 2 বিয়োগ কৰিলে হ'ব -1 এইটো হ'ল -1 প্লাছ √2 - √3 2ৰ পৰা 3 বিয়োগ কৰিলে হ'ব -1 প্লাছ এইটো হ'ল √3 - √4 আকৌ 3ৰ পৰা 4 বিয়োগ কৰিলে হ'ব -1 এইটো হ'ল -1 এতিয়া আমি এইটো এনেকৈ লিখিব পাৰোঁ -1 - √2 তাৰপিছত ইয়াত আছে প্লাছ চিন আৰু ইয়াত আছে মাইনাছ চিন গতিকে আমি এই চিনটো বদলাই দিলেই হ'ব এই চিনটো সলনি কৰি দিওঁ ইয়াক সলনি কৰিলে হ'ব মাইনাছ এটা ব্ৰেকেট দিবা √2 - √3 এটা ব্ৰেকেটৰ ভিতৰত এইখিনি লিখিব লাগে তাৰপিছত ইয়াত যিহেতু -1 আছে গতিকে ইয়াত এই চিনটো সলনি কৰি দিলেই হ'ল একেদৰে ইয়াতো এই চিনটো সলনি কৰি দিওঁ ইয়াত আছিলে প্লাছ এইটো আছে মাইনাছ গতিকে ইয়াত মাইনাছ দিলোঁ আৰু ইয়াক ব্ৰেকেটৰ ভিতৰত লিখি দিওঁ √3 - √4 এতিয়া ব্ৰেকেটবিলাক উঠাই দিওঁ -1 ব্ৰেকেটটো উঠালে এই চিনটো হ'ব প্লাছ এইটো প্লাছ √2 এইটো হ'ব মাইনাছ তাৰপিছত এইটো হ'ল √2 আৰু এই চিনটো হ'ব প্লাছ √3 মাইনাছ √3 এই চিনটো হ'ব প্লাছ √4 ইজ ইকুৱেল টু ইয়াত আছে √2 - √2 এইটো 0 হ'ব তাৰপিছত √3 - √3 এইটো 0 হ'ব এতিয়া কি থাকিব -1 প্লাছ √4 এতিয়া
√4 মানে হ'ল 2 গতিকে -1 + 2 এতিয়া -1 + 2 মানে 2 - 1 2 - 1 গতিকে 2 পৰা 1 বিয়োগ কৰিলে হ'ব 1 এতিয়া আমি এই অংশটো সৰল কৰিলে আমি কি পাওঁ 1 পাওঁ এটোই হ'ল ইয়াৰ এনসাৰ এতিয়া 2 নম্বৰটো হৈ গ'ল এতিয়া তোমালোকে 3 নম্বৰটো চোৱা 1.27 বাৰ আৰু 0.13 বাৰ পৰিমেয় সংখ্যা দুটা যোগ কৰা ইয়া এই সংখ্যা দুটা অবিৰত পুনৰাবৰ্তিত দশমিক বিস্তৃতিত থকা দুটা সংখ্যা এতিয়া প্ৰথমতে আমি ইহতক p/q হিত প্ৰকাশ কৰি ল'ব লাগিব তাৰ পিছত ইহতক যোগ কৰিম যোগ কৰাৰ পিছত p/q হিত আমি সেই যোগফলটো পাম আৰু সেই p/q হিত থকা যোগফলটোক আকৌ আমি অবিৰত পুনৰাবৰ্তিত দশমিক বিস্তৃতিত প্ৰকাশ কৰিম এতিয়া চোৱা 1.27 বাৰ ইয়াক আমি p/q হিত প্ৰকাশ কৰিম ইয়াক আমি সমু নিয়মত p/q হিত প্ৰকাশ কৰিম এতিয়া সেই নিয়মটো চোৱা প্ৰথমতে ইয়াত থকা দশমিক বিন্দুটো আঁতৰাই দিয়া আৰু এই বাৰ চিহ্নডাল আঁতৰাই দিয়া তেতিয়া আমি সংখ্যাটো পাম 127 127 ইয়াৰ পিছত ৰিপিট হোৱা অংকটো হ'ল 7 আৰু ৰিপিট নোহোৱা অংক দুটাই গঠন কৰা সংখ্যাটো হ'ল 12 এই 12টো বিয়োগ কৰি দিয়া তাৰ পিছত ইয়াত ৰিপিট হৈছে এটা অংক গতিকে এটা 9 দিয়া আৰু দশমিক বিন্দুৰ পিছত ৰিপিট নোহোৱা অংক আছে এটা গতিকে এটা শূন্য দিয়া 90 ইয়াৰ পিছত 127 পৰা 12 বিয়োগ কৰিলে 7 ৰ 2 গলে 5 2 1 গলে 1 তাৰ পিছত 115 হ'ল এতিয়া এই সংখ্যাটো p/q হিত প্ৰকাশ কৰিলে হ'ব এটো তাৰ পিছত এই সংখ্যাটো চোৱা 0.13 বাৰ এতিয়া ইয়াৰ দশমিক বিন্দুটো গুচাই পেলাই আৰু বাৰ চিহ্নডাল গুচাই পেলাই আমি সংখ্যাটো পাম 13 ইয়াত আমি 13 লিখিম তাৰ পিছত ৰিপিট হোৱা অংকটো হ'ল 3 ৰিপিট হোৱা অংকটো বাদ দিলে ইয়াত থাকিব সংখ্যাটো 1 গতিকে ইয়াত আমি কি কৰিম 1 টো মাইনাস কৰি দিম তাৰ পিছত ৰিপিট হৈছে এটা অংক গতিকে আমি এটা 9 দিম আৰু দশমিক বিন্দুৰ পিছত ৰিপিট নোহোৱা অংক আছে এটা গতিকে শূন্য এটা দিম এতিয়া এটো হ'ব 90 এটো হ'ব 12 এতিয়া আমাৰ প্ৰশ্নটো হ'ল 1.27 বাৰ প্লাস 0.13 বাৰ এটোই হ'ল প্ৰশ্ন আমাক এই সংখ্যা দুটা যোগ কৰিব দিছে এতিয়া 1.27 বাৰ = 115 আৰু এটো হ'ল 90 90 ভাগৰ 115 যোগ এটো হ'ল 12 এটো হ'ল 90 এতিয়া ইহতৰ লসাগুটো হ'ব 90 ইয়াৰ পিছত এটো হ'ব 115 + 12 90 এটো হ'ব 5 2 7 1 1 2 এতিয়া এই সংখ্যা দুটা যোগ কৰিলে আমি এই সংখ্যাটো পাওঁ এই সংখ্যাটো আছে p/q হিত গতিকে ইয়াকো আমি দশমিক বিস্তৃতিত প্ৰকাশ কৰিম 127 90 ৰে হৰণ কৰি দিওঁ এবাৰ যাব 7 12 পৰা 9 বিয়োগ কৰিলে হ'ব 3 ইয়াত এটা দশমিক দিওঁ ইয়াত দশমিক দিয়াৰ লগে লগে ইয়াত এটা শূন্য দিম ইয়াৰ পিছত 9 4 গুণ 36 তাৰ মানে 4 বাৰ যাব 4 0 গুণ 0 4 9 গুণ 36 এটো বিয়োগ কৰিলে হ'ব 0 আৰু ইয়াৰ পৰা এটো বিয়োগ কৰিলে হ'ব 1 আকৌ ইয়াত এটা আমি শূন্য দিব লাগে তেতিয়া হলে 90 ৰে কেইবাৰ যাব এবাৰ 90 গুণ 90 0 10 ৰ পৰা 9 বিয়োগ কৰিলে হ'ব 1 আকৌ 10 বাকি থাকিল আকৌ এটা শূন্য দিওঁ এবাৰ হ'ল 100 90 গুণ 90 আকৌ 10 বাকি থাকিল আকৌ হ'ব 100 90 গুণ 90 আকৌ 10 বাকি থাকিল গতিকে এটো এনেকৈ ওলাই গৈ থাকিব তাৰ মানে আমি কিমান পাম 1.4111 এনেকৈ আমি পাই গৈ থাকিম ইয়াক আমি কেনেদৰে লিখো 1.41 বাৰ যেহেতু 1 সংখ্যাটো বাৰে বাৰে ওলাইছে গতিকে 1 ৰ ওপৰত আমি বাৰটো দিলেই হ'ল গতিকে 1.27 বাৰ প্লাস
0.13 বাৰ ইজ ইকুৱেল টু 1.41 বাৰ গতিকে তোমালোকে এনেধৰণৰ সংখ্যা এনেকৈ তোমালোকে পি বাই কিউৰ আৰ্হিত প্ৰকাশ কৰি ল'বা প্ৰকাশ কৰি লৈ পেলাই আকৌ পি বাই কিউৰ আৰ্হিতে তোমালোকে যোগফলটো পাবা আৰু সেই যোগফলটোক তোমালোকে দশমিক বিস্তৃতিত প্ৰকাশ কৰিবা এতিয়া আমাৰ 6 নম্বৰ 3টো হৈ গ'ল এতিয়া এই সংখ্যাটোক যে আমি পি বাই কিউৰ আৰ্হিত প্ৰকাশ কৰিছোঁ এনেকুৱা আৰু কেইটামান উদাহৰণ তোমালোকক কৰি দিওঁ তেতিয়া তোমালোকে আৰু ভালদৰে বুজিবলৈ সক্ষম হ'বা এতিয়া আমি এই পাঁচটা সংখ্যা লৈছোঁ এই পাঁচটা সংখ্যাক পি বাই কিউৰ আৰ্হিত প্ৰকাশ কৰিম এতিয়া কেনেদৰে কৰা হয় চোৱা প্ৰথমতে আমি এই সংখ্যাটোক দশমিক বিন্দুটো আঁতৰাই দিম আৰু এই বাৰ চিহ্নডাল আঁতৰাই দিম তেতিয়াহ'লে সংখ্যাটো হ'ব 2 ইয়াৰ পিছত ৰিপিট হোৱা অংক হ'ল এটা গতিকে আমি এটা 9 দিলেই হ'ল আকৌ এইটো চোৱা ইয়াত আছে 2 6 বাৰ আমি দশমিক বিন্দুটো আঁতৰাই দিম দশমিক বিন্দুটো আঁতৰাই দিলে হ'ব 2 6 বাৰ এটা আছে আমি বাৰটো আঁতৰাই দিম আমি সংখ্যাটো কি পালোঁ 26 গতিকে ইয়াত দিলোঁ 26 তাৰপিছত ৰিপিট হৈছে ৰিপিট হোৱা এই অংশটোত অংক আছে দুটা 2 আৰু 6 ইয়াত যেহেতু দুটা অংক আছে গতিকে আমি দুটা 9 দিব লাগিব গতিকে এই সংখ্যাটোক যদি আমি পি বাই কিউৰ আৰ্হিত প্ৰকাশ কৰোঁ তেতিয়াহ'লে এনেকুৱা হ'ব আকৌ এইটো চোৱা এতিয়া দশমিক বিন্দুটো আঁতৰাই আৰু বাৰডাল আঁতৰাই দিলে আমি সংখ্যাটো পাম 317 এতিয়া ৰিপিট হোৱা অংক তিনিটা এটা দুটা তিনিটা এই ৰিপিট হোৱা যিটো অংকৰ থোপ এই থোপটোত অংকৰ সংখ্যা আছে তিনিটা গতিকে আমি হৰটোত দিব লাগিব তিনিটা 9 তোমালোকে নিশ্চয় বুজিব পাৰিছা এতিয়া এইটো চোৱা আমি দশমিক বিন্দুটো আঁতৰাই দিম আৰু বাৰ চিহ্নডাল আঁতৰাই দিম তেতিয়াহ'লে আমি সংখ্যাটো কিমান পাম 41টো ইয়াত লিখি লওঁ তাৰপিছত মাইনাছ চিন এটা দিম এতিয়া ৰিপিট হোৱা অংশটোত থকা অংক এটা আছে আৰু এইটো হ'ল 1 গতিকে এইটো বাদ দিলে অংকটো থাকিব 4 গতিকে 4টো আমি ইয়াৰ পৰা বিয়োগ কৰিব লাগিব ইয়াৰ পিছত ৰিপিট হৈছে কেইটা অংক মাত্ৰ এটা 1টো ৰিপিট হৈছে গতিকে আমি এটা 9 দিম আৰু দশমিক বিন্দুৰ পিছত ৰিপিট নোহোৱা অংক আছে এটা গতিকে এটা 0 দিম গতিকে এইটো হ'ব 37/90 ইয়াৰ পিছত শেষৰটো চোৱা দশমিক বিন্দুটো আঁতৰাই আৰু বাৰ চিহ্নডাল আঁতৰাই দিলে আমি সংখ্যাটো পাম 2956 সংখ্যাটো ইয়াত লিখি লওঁ 2956 ইয়াৰ পিছত এডাল মাইনাছ চিন দিব লাগে মাইনাছ চিনডাল দিলোঁ এতিয়া ইয়াত ৰিপিট হোৱা অংশটোত কি আছে 5 আৰু 6 আমি এইটো বাদ দিলোঁ তেতিয়াহ'লে থাকিল কিমান 29 গতিকে 29টো ইয়াৰ পৰা মাইনাছ কৰি দিম তাৰপিছত ৰিপিট হোৱা অংশটোত থকা অংকৰ সংখ্যা দুটা যেহেতু দুটা আছে গতিকে আমি ইয়াত দুটা 9 দিব লাগিব দুটা 9 দিলোঁ তাৰপিছত দশমিক বিন্দুৰ পিছত ৰিপিট নোহোৱাকৈ থকা অংক আছে দুটা গতিকে ৰিপিট নোহোৱাকৈ থকা অংক যেহেতু দুটা গতিকে ইয়াত আমি দুটা 0 দিব লাগিব এতিয়া এইটো হ'ব 9900 ইয়াৰ পৰা এইটো বিয়োগ কৰিলে হ'ব 16 9 গ'লে 7 ইয়াত থাকিলে 4 2 গ'লে 2 তাৰপিছত 9 2 এতিয়া এই সংখ্যাটোক যদি আমি পি বাই কিউৰ আৰ্হিত প্ৰকাশ কৰোঁ তেতিয়াহ'লে এনেকুৱা হ'ব তোমালোকে নিশ্চয় ভালদৰে বুজিব পাৰিছা তোমালোকে আৰু কিছুমান সংখ্যা লৈ অভ্যাস কৰিবা ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 1.5ৰ 6 নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিলোঁ আজি এই অনুশীলনীটো শেষ হৈছে আজিলৈ ইমানেই ধন্যবাদ